ইউটিউব চেনেল মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকলৈ স্বাগতম জনাইছোঁ। আৰু মোৰ লগত আছে জয়ন্ত, আৰু আজি যাওঁ আমি ভাওনা পুলিবৰত আছে। এই আমি আৰু দুজন আহি আছে, এতিয়া আমি দুজন ৰখি আছোঁ, আমাৰ দাদা আহি আছে, আৰু এতিয়া যাম আমি পুলিবৰ ভাওনালৈ। নাটখনৰ নাম বাৰু এতিয়ালৈকে গম পোৱা নাই, তালৈকে গৈহে গম পাম কি নাট আছে। আমাৰ জয়ন্তই ভাওনাৰ বিষয়ে দুআষাৰ কওকচোন বাৰু। নমস্কাৰ, আজি আমি ভাওনা চাবলৈ ওলাইছোঁ আৰু পুলিবৰ। পুলিবৰত ভাওনা আছে, আমাৰ সুদীপ্ত দা তাত কিবা চৰিত্ৰ আছে, তো আৰু কি নাট আছে কি কথা ইমান নাজানো আৰু, ওলাইছোঁ আৰু সুদীপ্ত দা আছে বুলি। আৰু আৰু বিশেষকৈ কি ভাওনা বুলি ক'লে আমি য'তে হওক তলৈকে আমি যাওঁৱেই, ভাওনা বুলি ক'লে একদম বলিয়া আৰু। চ' তাতে আৰু ভাওনা চাবলৈ যাম আৰু, সেইফালে ভিডিঅ' দিব। আৰু মোৰো চেনেল এটা আছে লোকেল অণ্ডা এ টু জেড বুলি, আপোনালোকে চাব যদি ভাল লাগে ভিডিঅ'বোৰ চেনেল, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো সেয়াই আৰু, ইয়াৰো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বোৰ চাব, ভাল ভাল আপোনালোকক দি থাকিব। চ' সেয়াই আৰু, চাই থাকিব ভিডিঅ'টো। আজি কিনো মানে পিতৃ ভক্তি সম্ভৱ দশৰ স্বৰ্গদা বহুত দীঘল নাট, আগৰ পুৰণা নাট কম বিচাৰিছে, কিবা নহ'লেও ওলাইছো বহুত বচন কি ক'ত হয় নাজানো, নহ'লে ক্ষমা কৰিব নতুন চৰিত্ৰ। ঠিক আছে, দাদালৈ ধন্যবাদ থাকিলে। আজি নতুন Ah!
আৰু আজি ইমানতে আমি সমাপ্ত কৰিছোঁ আৰু।